আৰম্ভণি শেষ বুলি একো কথাই আৰম্ভণি কৰা নাছিলোঁ। বতাহজাকৰ সৈতে বুকুৰ স্পন্দনে নোকোৱা কথাবোৰ নিজেই সুধিছিল পলকতে। শেষ বুলি আমি একো কথাই কোৱা নাছিলোঁ এজনে আনজনক। প্ৰয়োজনত মই মোক বিচাৰি পাম বুলিহে কথা পাতিছিলোঁ বৰষুণৰ দিনবোৰত। কোনোবা এটি দুপৰীয়া বৰষুণজাকক চিঞৰি চিঞৰি কোৱা কথাবোৰ বতাহজাকে শুনিছিল। মোৰ দুচকুৱেদি বৈ আহিছিল অশ্ৰুৰ এখনি নৈ। আজিও নৈখন বৈ থাকে, বৰষুণজাক নাহে। বতাহে নকয় বুকুৰ কথা, অথচ শেষ বুলি নাছিল কোনো কথা। আৰম্ভণি।